অসমীয়া আমসুৱে যদি সঁচাই নিজকে অসমৰ অসমীয়া বুলি ভাবে তেন্তে আমসুৱে খিলঞ্জীয়াৰ হৈ থিয় দিয়ক। আমসুৱে যিহেতু বাংলাদেশী মূলৰ যি বেদখলকাৰী আছে, সোণাপুৰৰ যি বেদখলকাৰীয়ে ট্ৰাইবেল বেল্টৰ ভূমিত বেদখল কৰিছিল, তেওঁলোকৰ ফলীয়া যিহেতু হৈছে আমসু, তাৰ পাছতে আমসুৰ বিৰুদ্ধে এটা খিলঞ্জীয়া সৰব হোৱা দেখিবলৈ পোৱা গৈছে। সোণাপুৰৰ যি উচ্ছেদ চলি আছিলে, সেই উচ্ছেদৰ পিছত কেনেধৰণৰ পৰিস্থিতি সৃষ্টি হৈছিলে, তিনি উচ্ছেদৰ মৃত্যু হৈছিলে, প্ৰতিবাদ সাব্যস্ত কৰা হৈছিল, আৰু সেই সময়ত আমসুৱে কিন্তু সম্পূৰ্ণৰূপে খিলঞ্জীয়াৰ বিৰুদ্ধে গৈছিল। খিলঞ্জীয়াৰ বিৰুদ্ধে গৈ কিন্তু ট্ৰাইবেল বেল্টৰ ভূমি বেদখল কৰা সেই বেদখলকাৰীৰ ফলীয়া হৈছিল, আৰু তাৰ পাছতেই খিলঞ্জীয়াই পুনৰ এবাৰ সৰব হৈছে এতিয়া আমসুক লৈ। কিয়নো 30 ছেপ্টেম্বৰ পৰ্যন্ত সোণাপুৰৰ কচুতলীৰ যি উচ্ছেদ আছিলে, সেই উচ্ছেদ ইতিমধ্যে ৰখাই দিয়া হৈছে, আৰু তাৰ পাছতে এতিয়া আমসুৰ বিৰুদ্ধে গৰজি উঠা দেখিবলৈ পোৱা গৈছে খিলঞ্জীয়া। খিলঞ্জীয়া দল সংগঠন এনেদৰে ওলাই আহি পুনৰ সোণাপুৰত উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হৈছে। ফুল স্ক্ৰীণৰ সহায়ত আমি দৃশ্যাংক লৈ চেষ্টা কৰিছোঁ। সোণাপুৰত পুনৰ উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হৈছে, এইবাৰ বেদখলকাৰীৰ বিৰুদ্ধে ৰণহুংকাৰ খিলঞ্জীয়াৰ। খিলঞ্জীয়া ওলাই আহিছে, এনেদৰে বৰঢোল লৈ ওলাই আহিছে, বৰতাল লৈ ওলাই আহিছে। খিলঞ্জীয়াই প্ৰতিবাদ সাব্যস্ত কৰিছে, লগতে আমসুৰ বিৰুদ্ধে সৰব হোৱা দেখিবলৈ পোৱা গৈছে। কিয়নো আমসুৱে সেই উচ্ছেদৰ সময়তো আমসুৱে কিন্তু খিলঞ্জীয়াৰ বিৰোধিতা কৰিছিল আৰু বেদখলকাৰীৰ ফলীয়া হৈছিল, যাৰ বিৰুদ্ধে সৰব হৈ খিলঞ্জীয়াই মাত মাতিছে যে আমসুৱে যদি সঁচাকৈ নিজকে অসমীয়া বুলি ভাবে, আমসু যদি সঁচাকৈ অসমৰ অসমীয়া, তেন্তে আমসুৱে খিলঞ্জীয়াৰ হকে যুঁজ দিব লাগিছিলে। আমসুৱে খিলঞ্জীয়াৰ যি ভূমি বেদখল হৈ আছিল, সেই বেদখলকাৰীৰ বিৰুদ্ধে তেওঁলোকে যুঁজ দিব লাগিছিলে, খিলঞ্জীয়াৰ হৈ যুঁজ দিব লাগিছিলে। আৰু যদিহে আমসু সঁচাই অসমীয়া, সঁচাই যদি অসমৰ অসমীয়া, তেন্তে খিলঞ্জীয়াই এতিয়া আমসুক অনুৰোধ জনাইছে যে আপোনালোকে খিলঞ্জীয়াৰ হৈ লগ দিয়ক। আৰু তেনেদৰে এতিয়া প্ৰতিবাদ সাব্যস্ত কৰা হৈছে, সোণাপুৰত পুনৰ প্ৰতিবাদ কৰা হৈছে। দৃশ্যাংক দেখুৱাইছো আমি সোণাপুৰত বেদখলকাৰীৰ বিৰুদ্ধে খিলঞ্জীয়াৰ ৰণহুংকাৰ। বিগত এপক এক ধৰি সোণাপুৰ কচুতলীৰ উচ্ছেদক লৈ উত্তাল হৈ আছিল ডিমৰীয়া, আৰু শেহতীয়াকৈ গুৱাহাটী উচ্চ ন্যায়ালয়ে 30 ছেপ্টেম্বৰ পৰ্যন্ত উচ্ছেদক স্থগিতাদেশ জাৰি কৰিছে, আৰু তাৰ পাছতে আজি পুনৰ সোণাপুৰৰ ডিগাৰু গেটৰ ৰাষ্ট্ৰীয় ঘাইপথৰ দাঁতিত উত্তাল প্ৰতিবাদ সাব্যস্ত কৰিছে স্থানীয় একাংশ দল সংগঠনৰ নেতৃত্বত। আৰু স্থানীয় একাংশ দল সংগঠনৰ নেতৃত্বই বৰঢোল লৈ ওলাই আহিছে, বৰকাম লৈ ওলাই আহিছে, অবৈধ অনুপ্ৰৱেশকাৰীৰ বিৰুদ্ধে ৰণহুংকাৰ দিয়া দেখিবলৈ পোৱা গৈছে। আৰু তেওঁলোকৰ দাবী যে ডিমৰীয়াৰ অন্য 6খনকৈ পঞ্চায়ত এলেকাত চলা অবৈধ দখলকাৰীক আগ্ৰাসনৰ বিৰুদ্ধেও প্ৰশাসনে ব্যৱস্থা গ্ৰহণ কৰিব লাগে, আনহাতে এই উচ্ছেদ সম্পূৰ্ণ নোহোৱা পৰ্যন্ত কিন্তু খিলঞ্জীয়াৰ ৰণহুংকাৰ অব্যাহত থাকে বুলি কৈছে। আৰু কেনেকৈ ওলাই আহিছে দৃশ্যাংশ আমি দেখুৱাইছোঁ এই মুহূৰ্তত, কেনেদৰে ওলাই আহিছে বৰঢোল আৰু ভোৰতাল লৈ ওলাই আহিছে বেদখলকাৰীৰ বিৰুদ্ধে পুনৰ খিলঞ্জীয়া সৰব হৈছে, খিলঞ্জীয়াৰ ৰণহুংকাৰ দেখিবলৈ পোৱা গৈছে। যিহেতু বিগত এপষেক ধৰি সোণাপুৰৰ কচুতলীৰ উচ্ছেদ চলি আছিল, উচ্ছেদক লৈ উত্তাল প্ৰতিবাদ হৈছিল, আৰু সেই সময়ত উচ্ছেদিতৰ হয় কিন্তু আমসুৱে মাত মাতিছিল, আৰু সেই সময়তে এতিয়া সৰব হয়, খিলঞ্জীয়া সৰব হৈ কৈছে যে আমসু যদি সঁচাই অসমৰ অসমীয়া, তেন্তে আমসুৱে খিলঞ্জীয়াৰ হৈ যুঁজ দিয়ক। বাংলাদেশী মূলৰ বেদখলকাৰীক কিয় আচলতে তেওঁলোকৰ হৈ কিয় কথা কৈছে, তেওঁলোকৰ হৈ কিয় মাত মাতিছে বুলি প্ৰশ্ন উত্থাপন কৰিছে। ভাইছো আছে, ভাইছো আমি এই মুহূৰ্তত আগবঢ়াইছো। হয়, ৰণহংকাৰ দিব লগা এটা আমাৰ বাধ্যতামূলক আছিলে, কাৰণ কি হয় আজি হাইকোৰ্টত তেওঁলোকে আপিল কৰি পেলাই হাইকোৰ্টত আপোনাৰ 30 আগষ্টলৈকে এইটো পিছুৱাই গ'ল। আমাৰ যিটো আজি উচ্ছেদ যিটো হেৰি চলি আছিলে, উচ্ছেদ কাৰ্যসূচীলৈ এইটো বন্ধ হৈ গৈছে। এইটো কাৰণে তেওঁলোকে ভাবিব নালাগে যে উচ্ছেদ কাৰ্যসূচী এই যিখিনি মানে হাইকোৰ্টত কৰি পেলাই তেওঁ আইনৰ আওতা লৈ পেলাই যিটো আজি বন্ধ কাৰ্য তেওঁলোকে কৰিলে, কিন্তু তেওঁলোকে ভাবিব নালাগিব যে তেওঁলোকে এই মাটিত তেওঁলোকে থাকিবৰ কাৰণে চিৰদিন থাকিব পাৰিব। কিন্তু ইয়াতে তেওঁলোকে যি ইলিগেল কি যি অন্যায় কৰি পেলাই তেওঁলোকে ইয়াতে মানুহৰ যি আমাৰ ট্ৰাইবেল বেল্টৰ ভূমি যি বেদখল কৰি আছিলে, তেওঁলোকক আমি হুংকাৰ দিছোঁ আজি। এই ৰণহুংকাৰ থ্ৰুৱেদি আমি তেওঁলোকক হুংকাৰ দিছোঁ যে তেওঁলোকে পাহৰি যাব নালাগে, তেওঁলোকে এই খিলঞ্জীয়াৰ ভূমি তেওঁলোকে আজি অগ্ৰাসন কৰি আহিছে। গতিকে তেওঁলোকক অতি শীঘ্ৰেই যিয়ে কাগজ তেওঁ ভুৱা কাগজ বা ভিয় নথি লৈ পেলাই তেওঁলোকে আজি বহিব চেষ্টা কৰিছে, তেওঁলোকে আজি তেওঁলোকে নিজে নিজে গুচি যাব লাগে। নহ'লে তেওঁলোকে যদি আমাৰ খিলঞ্জীয়া আজি জাগিছে, ডিমৰীয়া দেখিছে যে আজি প্ৰচেছনত কিমান মানুহ আজি জাগিছে, বুজি পাইছে যে ডিমৰীয়াখন নহয় আজি সমগ্ৰ অসমখন, তেওঁলোকে আজি যে বাংলাদেশৰ মূলৰ যি মুছলমান তেওঁলোকে আহি পেলাই আমাৰ অগ্ৰাসন কৰিবলৈ ধৰিছে। আমি আমসুকো কৈছোঁ যে আমসুৱে তেওঁ যি প্ৰক্ৰিয়া তেওঁলোকে আজি ভাগ লৈছে, তেওঁলোকে খিলঞ্জীয়াৰ পক্ষত থিয় দিব লাগিছিল, কিন্তু তেওঁলোকে বাংলাদেশীৰ মূলৰ কথা কোৱাৰ লগে লগে তেওঁলোকৰ গাত জ্বলি যায়। তেওঁলোকে লাজ পাব লাগিছিল আজি আমসু যদি অসমীয়া যদি নিজে পৰিচয় দিছে, তেন্তে আমসুৱে আজি খিলঞ্জীয়াৰ লগত থিয় দিয়ক, বাংলাদেশীখিনি ওলাবৰ কাৰণে চেষ্টা কৰক। আৰু যি আমাৰ যি ভূমি নীতি যি আমাৰ লেণ্ড এণ্ড ৰেভিনিউ যে 1986 যি লেণ্ড এণ্ড ৰেভিনিউ এক্টৰ যে চেপ্টাৰ 10, তেওঁলোকে পাহৰি যাব নালাগে। চেপ্টাৰ 10টো মনত ৰাখিব লাগে যে ট্ৰাইবেল বেল্টৰ ভূমি যে কোনো যে নন ট্ৰাইবেল যিবিলাক মানুহ আছে বা যিবিলাক নেকি
ইয়াত থাকিব নোৱাৰে নন ট্ৰাইবেল মানি বুলি ক'লে ইয়াতে আমাৰ যি খিলঞ্জীয়াখিনি আছে খিলঞ্জীয়াখিনি কথা কোৱা নাই যি 1923 বা 28 বুলি কয় 23-28 যি ডকুমেণ্ট তেওঁলোকে ইয়াতে থাকিব পাৰিব গতিকে তেওঁলোকে এই যি ভুল ধাৰণা যে লৈ আছে এই ভুল ধাৰণাখিনি তেওঁ মূৰৰ পৰা ওলাই দিব লাগে গতিকে তেওঁলোকে যি মাটি কিনা বিক্ৰী কৰি আছে কিনা বেচা দেখুৱাই আছে এই কিনা বেচা সম্পূৰ্ণ ইলিগেল আৰু সম্পূৰ্ণ অবৈধ গতিকে কিনা বেচাখিনি তেওঁলোকে যে ডকুমেণ্ট দেখুৱাই পেলাই কৈছে আমি মাটি কিনিছোঁ আমি মাটি আমি ইয়াত এৰি নাযাওঁ তেওঁলোকে ভুল কৰিছে তেওঁলোকৰ ভুল ধাৰণা আছে তেওঁলোকৰ নামত কোনোদিনে এই মাটি নাযায় আৰু ইয়াতে ভাড়াও নহয় ইয়াতে লিজও নহয় গতিকে আজি আমচু হওক বা অন্য এ আই ডি এফ এ যি প্ৰক্ৰিয়া তেওঁলোকে যি আজি হাইকোর্টত যে আপিল করেছে সেই হাইকোর্ট হাইকোর্ট আপিল এদিন ফেল হয়ে যাব তেওঁলোক আমি দেখুৱাই দিম আজি খিলঞ্জীয়াৰ ভূমি যে খিলঞ্জীয়াৰ হাতে থাকিব এ আজি প্রমাণ হৈ গৈছে যে কোনো খবৰৰ বাবে যোগাযোগ কৰক 7099017330 অথবা 7099017990 নম্বৰত।